আমাৰ ৰাখিটো হৈছে কৰ্কট ৰাখি, অসমৰ সবচে, আৰু ভাৰতৰ হৈছে মকৰ ৰাখি। গতিকে কৰ্কট ৰাখিৰ ফল মতে সবচে বছৰটো ঠিক সেনেকুৱা অনুকূল নহয়, কাৰণ সপ্তম স্থানত বৃহস্পতি শনি মংগল সংযুক্ত হৈ আছে, তাৰ লগত শনিটো বকৰী আৰু বৃহস্পতি বকৰী হৈছে। গতিকে তাৰে মাজত আমাৰ এটা স্থানত বেয়া হৈ আছে কি অন্য বেলেগ একো নাই, তাৰে তাৰ লগত কালসৰ্প যোগ চলি আছে অসম আৰু ভাৰততো সবচে। গতিকে তাৰ পক্ষৰ কাৰণে আমাৰ কিছুমান ক্ষেত্ৰত শুভকাৰক নহয়, কিছুমান পক্ষত শুভকাৰক হ'ব, কাৰণ হ'ব মানে এইটো কাৰণতে সবচে ভিতৰত ৰাজাক বিচাৰ কৰাটো বেছি আমাৰ কৰ্তব্য সবচে। ৰাজাৰ শুভপক্ষত হ'লেহে আমি শুভপক্ষত থাকিম। গতিকে সৰ্বানন্দ সোণোৱালৰ যিবিলাক দশা চলি আছে, তেওঁ যে চন্দ্ৰ বৃহস্পতিৰ দশা আৰম্ভ হৈ আছে, গতিকে চন্দ্ৰ বৃহস্পতিৰ দশা যোৱা বছৰৰ পৰাই চলি আছে, তেওঁ অতি শুভকাৰক সবচে ভিতৰত। তাৰ কাৰণে আমাৰ ভাগ্য লাভ হ'ব, তাতে শুভ কাৰ্য লাভ হ'ব বা সন্মান লাভ হ'ব ইত্যাদি প্ৰতিপক্ষত। গতিকে আজি যোনটো ভাৰতত সবচে ভিতৰত মাননীয় নৰেন্দ্ৰ মোদীৰ যিবিলাক গ্ৰহৰ বিচাৰ, তেওঁ যোৱা বছৰ ভাগ্যস্থানত বৃহস্পতিৰে চলিয়ে আছে, তেওঁৰ পক্ষৰ পৰা তাতে ভাগ্য লাভ হ'ব। আৰু যিবিলাক আন দেশৰ লগত তেওঁ ৰপ্তানি কৰিব বা তেওঁলোকক সহায় কৰিব সবচে ভিতৰত, সম্পূৰ্ণ শুভকাৰক হ'ব, তাতে তেওঁৰ আনন্দ পাব বা ভাগ্য লাভ হ'ব, সন্মান লাভ হ'ব। এইটো এইটো পক্ষত আৰু এটা আছে সবচে ভিতৰত, আমি সপ্তম স্থানত শনি মংগল সংযুক্ত হোৱাৰ ফলত অসমতে হওক বা ভাৰতৰ পক্ষতে হওক, প্ৰাকৃতিক দুৰ্যোগ আৰু ভূমিকম্পৰ পৰা সাৱধান থকাটো মংগলজনক, কাৰণ শনি মংগল সংযুক্ত হোৱাটো শুভপক্ষত নহয়। আৰু এইটো বছৰত শনি হৈছে আমাৰ মন্ত্ৰী, এই শনিৰ পক্ষৰ পৰা, শনিৰ পৰা তাতে যিবিলাক শনি বক্ৰী হৈ আছে, কাৰণ শনিৰ পৰা মানুহৰ শাৰীৰিক আৰু মানসিক কষ্ট দিছে সবচে ভিতৰত, এইটো সম্পূৰ্ণ বা আমাৰ যোনটো কৰোণা ভাইৰাছ হৈছে অসম আৰু ভাৰতত ঠিক জেঠ মাহলৈ শুভকাৰক নহ'ব, ঠিক নৱেম্বৰৰ 10 তাৰিখৰ পৰা সমগ্ৰ দেশতে বা আমাৰ অসমতে সম্পূৰ্ণ শুভকাৰক হ'ব।